Hello guys, welcome back to my channel. মই হৰি চেত্ৰী আজি আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আজি এটা অতি গুৰুত্বপূৰ্ণ টপিক লৈ মই আপোনালোকৰ ওচৰত উপস্থিত হৈছো। হয় আপোনালোকে গম পালে চাগে থাম্বনেইলটো চাই। আজি টপিকটো হ'ল বাজেট। আৰু এই বাজেট টপিকটো আসলতে আমাৰ যিসকল ছাত্ৰ-ছাত্ৰী দ্বাদশ শ্ৰেণীৰ অধ্যয়ন কৰি আছে বা যিসকল কেণ্ডিডেটে কেন্দ্ৰীয় চৰকাৰ হওক বা ৰাজ্য চৰকাৰৰ দ্বাৰা অনুষ্ঠিত কৰা প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হ'ম বুলি চেষ্টা কৰি আছে তেওঁলোকৰ কাৰণে এই বিষয়টো অতি উপযোগী হৈ পৰিব। কাৰণ এই বাজেট টপিকটো কেৱল ষ্টুডেণ্ট যিসকল ছাত্ৰ-ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী হওক বা গ্ৰেজুৱেশ্যন কৰি আছে তেওঁলোকৰ কাৰণে যে এই বিষয়টো লাগিব তেনেকুৱা নহয়। এই টপিকটো আসলতে এটা বহল পৰিসৰৰ টপিক হয়। বাজেট বুলি ক'লে আমি সবে জানোই আসলতে বাজেট হয় কি। গতিকে বাজেটত বিভিন্ন ধৰণৰ বিষয়বস্তু সোমাই আছে। গতিকে এইটো আমাৰ চৰকাৰী চাকৰিৰ কাৰণেও এটা গুৰুত্বপূৰ্ণ বিষয় হৈ পৰে। গতিকে দেৰি নকৰাকৈ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ সিলেবাস ছেকেণ্ডাৰী সিলেবাস মতে টপিক নম্বৰ হ'ল 4 য'ত গভৰ্ণমেণ্ট বাজেট এণ্ড দ্য ইকনমি এই টপিকটো আছে। অৰ্থাৎ চৰকাৰী বাজেট আৰু অৰ্থনীতি। আসলতে এই চৰকাৰী বাজেট আৰু অৰ্থনীতিত আমি 6 নম্বৰ দিয়া আছে আৰু এই 6 নম্বৰ পাবলৈ কিমান অধ্যয়ন কৰিব লাগিব বা কি বিষয় আমি অধ্যয়ন কৰাটো উচিত সেইটো আমি অলপ চাওঁ। গভৰ্ণমেণ্ট বাজেট এণ্ড ইকনমি ইয়াত দিয়া আছে। প্ৰথমে আমি পঢ়িব লাগিব গভৰ্ণমেণ্ট বাজেট মিনিং অবজেক্টিভ এণ্ড কম্পনেণ্ট। চৰকাৰী বাজেটৰ অৰ্থ, ইয়াৰ উদ্দেশ্য আৰু ইয়াৰ উপাদানসমূহ পঢ়িব লাগিব। চৰকাৰী বাজেট মানে কি হয়, এই বাজেটৰ উদ্দেশ্যটো কি হয় আৰু এই বাজেট কি উপাদানৰ দ্বাৰা গঠিত সেই উপাদানবিলাকৰ বিষয়ে আমি পঢ়িব লাগিব। তাৰপিছত ক্লাছিফিকেশ্যন অফ ৰিচিপ্ট, ৰেভিনিউ ৰিচিপ্ট এণ্ড কেপিটেল ৰিচিপ্ট। আমি সকলোৱে জানোৱে চৰকাৰে দুই ধৰণৰ ৰাজহ পায়, মানে ৰাজহ প্ৰাপ্তি লাভ কৰে। এটা হ'ল ৰাজহ আয় আৰু আনটো হ'ল মূলধনী আয়। তাৰ মানে চৰকাৰে আয় যিটো পাব, বাজেট মানে আচলতে কি হয়, এটা বিত্তীয় বৰ্ষত চৰকাৰৰ যিমানো আয় আৰু ব্যয় হয় তাৰ যিটো প্ৰণালীবদ্ধ হিচাপ সেইটো হৈছে বাজেট। গতিকে এই বাজেটত চৰকাৰৰ আয় হ'ব আৰু ব্যয় হ'ব। গতিকে চৰকাৰৰ আয় কি হ'ব সেইটোৱে ক্লাছিফিকেশ্যন অফ ৰিচিপ্ট বুলি কৈছে। তাৰমানে চৰকাৰৰ যিটো প্ৰাপ্তি, চৰকাৰৰ আয় সেইটো কি হ'ব, চৰকাৰে কি আয় পাব, এটা হ'ব ৰাজহ আয় আৰু আনটো হ'ল মূলধনী আয়। সেইটোৱে কৈছে ৰেভিনিউ ৰিচিপ্ট এণ্ড কেপিটেল ৰিচিপ্ট। তাৰপিছত ক্লাছিফিকেশ্যন অফ এক্সপেণ্ডিচাৰ, যেনেকৈ আমি আয়ৰ বিভাজন কৰিলোঁ, আয় দুই প্ৰকাৰ আছে, এটা হ'ল ৰাজহ আয় আৰু মূলধনী আয়। ঠিক একেদৰে চৰকাৰৰ ব্যয়ো দুই ধৰণে হয়, এটা ৰাজহ ব্যয় বুলি কোৱা হয়, আনটোক মূলধনী ব্যয় বুলি কোৱা হয়। এইটো ৰেভিনিউ এক্সপেণ্ডিচাৰ এণ্ড কেপিটেল এক্সপেণ্ডিচাৰ হয়নে। তাৰপিছত 4 নম্বৰ টপিকটো আমি পঢ়িব লাগে বেলেঞ্চ বাজেট হয়নে। বেলেঞ্চ বাজেট, সাৰপ্লাছ বাজেট এণ্ড ডেফিচিট বাজেট। এতিয়া বাজেটৰ প্ৰকাৰ আছে হয়নে, বেলেঞ্চ বাজেট, সাৰপ্লাছ বাজেট আৰু ডেফিচিট। তাৰ মানে বাজেট কেতিয়া হয়, ঘাটি বাজেট হয়। সাৰপ্লাছ মানে ৰাহি বাজেট আৰু ডেফিচিট বাজেট মানে ঘাটি বাজেট। আৰু বেলেঞ্চ বাজেট য'ত ৰাহিও নহয় য'ত ঘাটিও নহয়। তাৰ মানে য'ত চৰকাৰৰ আয় ব্যয় যদি সমান হয় সেইটো হ'ব বেলেঞ্চ বাজেট। কিন্তু যদি চৰকাৰৰ আয় ব্যয়তকৈ বেছি হয় তেতিয়াহ'লে সাৰপ্লাছ হ'ব, ৰাহি বাজেট হ'ব। ইয়াৰ বিপৰীতে যদি চৰকাৰৰ আয়তকৈ ব্যয় বেছি হৈ যায়, চৰকাৰে খৰচ বেছি কৰিছে কিন্তু আয় কম পাইছে, তেতিয়াহ'লে সেইটো ঘাটি বাজেট হ'ব। তাৰপিছত মেজাৰ্ছ টু কাৰেক্ট গভৰ্ণমেণ্ট ডেফিচিট, চৰকাৰৰ ঘাটিসমূহ শুধৰাবলৈ কি ব্যৱস্থা আছে। তাৰপিছত ফিস্কেল পলিচি, চেঞ্জেছ ইন গভৰ্ণমেণ্ট এক্সপেণ্ডিচাৰ এণ্ড চেঞ্জেছ ইন টেক্স, চৰকাৰৰ যিটো ব্যয় তাত পৰিৱৰ্তন আৰু চৰকাৰৰ যিটো কৰ
টেক্স কৰৰ পৰিৱৰ্তন, পাব্লিক ডেপ্ট চৰকাৰী ঋণ, ফিস্কেল ৰেছপনচিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট এক্ট 2023 এইটো অতি গুৰুত্বপূৰ্ণ। ফিস্কেল ৰেছপনচিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট এক্টটো আচলতে এইটো নতুনকৈ অন্তৰ্ভুক্ত কৰিছে। এই 2 বছৰ যিটো চিলেবাছ তাত হয়তো ইনক্লুড কৰা হৈছে। এইটো অতি গুৰুত্বপূৰ্ণ হৈ পৰে। তাৰপিছত আমাক GST আমি সকলোৱে জানো, GST গুডছ এণ্ড ছাৰ্ভিচ টেক্স কনচেপ্ট অনলি, খালি ইয়াৰ কনচেপ্টটো জানিব লাগিব। আৰু শেষত মেজাৰ্ছ অফ গভৰ্ণমেণ্ট ডেফিচিট, চৰকাৰৰ যিখিনি ঘাটি হয় তাৰ কি মেজাৰ্ছ ল'ব পাৰি, ৰেভিনিউ ডেফিচিট, ফিস্কেল ডেফিচিট এণ্ড প্ৰাইমেৰী ডেফিচিট, এইখিনি। গতিকে এইখিনি টপিক আমি অধ্যয়ন কৰিলে আমাৰ বাজেটৰ বিষয়ে সম্পূৰ্ণ হৈ যায়। এই গোটেইখিনি টপিকটো আমি এটা টপিক বহলকৈ অধ্যয়ন কৰিব লাগিব। ইয়াৰ পিছৰ ভিডিঅ'ত মই ইয়াৰ বিষয়ে বহলকৈ বুজাবলৈ চেষ্টা কৰিম। গতিকে আজি ভিডিঅ'টো ইমানেই অন্ত পৰিল। ধন্যবাদ। থেংক ইউ ফৰ ৱাচিং।